Hello, my dear students. আজি লৈ আহিছোঁ মই তিনিটা শব্দ মে, মাইট আৰু কেন। তো কথা হৈছে অসমীয়াত ক'বলৈ হ'লে কেন মানে কি বুলি যদি মই সোধোঁ উত্তৰটো হ'ব পাৰা। আনহাতে আমি যদি কওঁ যে মে মানে কি, মে মানেও কিন্তু পাৰা। মই উদাহৰণ দিলে কথাটো ক্লিয়াৰ হ'ব। তো প্ৰথমতে এটা কথা জানি ল'বা যে কেন মানে পাৰা, কিন্তু কেন মানে যদি আমি পাৰা বুলি কওঁ ইয়াৰ ভিতৰৰ মিনিংটো হ'ব যে কেন মানে পাৰা আমি ব্ৰেকেটত লিখি ল'ব লাগিব বা ভাবি ল'ব লাগিব যে কেনটোৱে কেপাচিটিৰ কথা কয়। উদাহৰণ, মই 10টা কণী খাব পাৰোঁ, খোৱাৰ কেপাচিটি মোৰ আছে। তো কেনটোৱে কি বুজায়? পাৰা বুজায়, কিন্তু পাৰাৰ ভিতৰৰ মিনিংটো হৈছে কেপাচিটি। মই গাড়ী চলাব পাৰোঁ, কেপাচিটি আছে মই ইংলিছ ক'ব পাৰোঁ, কেপাচিটি আছে। ইয়াত আমি কেন ব্যৱহাৰ কৰিব লাগিব। আনহাতে মেটোৱে কি বুজায়? সম্ভাৱনা বুজায়। আচলতে মেটোৱে সম্ভাৱনা বুজায় আৰু মাইটটোৱেও সম্ভাৱনা বুজায়। এনে আমি গ্ৰামাৰত পাওঁ যে মেৰ পাষ্ট টেন্সটো হৈছে মাইট। কিন্তু কথা হ'ল এইখিনিতে এটা কথা ক'ব লাগিব মই যে মে মানেও পাৰা, মাইট মানেও পাৰা, কিন্তু মে আৰু মাইটটোৱে কিন্তু যিটো পাৰা বুজাইছে নহয় এইটো হৈছে সম্ভাৱনা। যেনেকৈ মই কাইলৈ যাব পাৰোঁ, যোৱাৰ সম্ভাৱনাহে আছে মোৰ, কেপাচিটিৰ কথা কোৱা হোৱা নাই ইয়াত। তো সম্ভাৱনা বুজালে আমি কি কৰোঁ? আমি মে ব্যৱহাৰ কৰিব পাৰোঁ যে আই মে গ' টুমৰো, মই কাইলৈ যাব পাৰোঁ। কিন্তু কথা হ'ল মে নকৈ পেলাই আমি ইয়াত একে অৰ্থকে ৰাখি পেলাই মাইটো ক'ব পাৰোঁ, অৰ্থাৎ আই মাইট গ' টুমৰো, মই কাইলৈ যাব পাৰোঁ। মই বুজাই দিম কেতিয়া আমি মে ব্যৱহাৰ কৰিব লাগে আৰু কেতিয়া মাইট ব্যৱহাৰ কৰিব লাগে। তো মনত ৰাখিবা যে কেনটোৱে বুজায় কেপাচিটি, মই 10টা কণী খাব পাৰোঁ, আই কেন ইট 10 eggs, খোৱাৰ কেপাচিটি মোৰ আছে। আৰু মে নাইবা মাইটটোৱে বুজায় সম্ভাৱনা, যে মই কাইলৈ যাব পাৰোঁ, আই মে গ' টুমৰো নাইবা আই মাইট গ' টুমৰো, দুটাই হয়। কিন্তু দুয়োটা যদিও হয় ইয়াত অকণমান জানিবলগীয়া কথা থাকিব। তো মই আগতে এক্সপ্লেইন কৰি আহিছোঁ এই সম্পৰ্কত যে ফৰ্মেল ইংলিছ আৰু ইনফৰ্মেল ইংলিছ। তো ফৰ্মেল ইংলিছ বুলি ক'লে আমি পুনৰ কৈছোঁ, আমি বুজি পাওঁ যে প্ৰবন্ধত যিটো ভাষা পাওঁ, মিটিঙত যিটো ভাষাত আমি কথা কওঁ, টিভি ৰেডিঅ'ৰ বাতৰিত যিটো ভাষা ব্যৱহাৰ কৰা হয়, টেক্সট বুকবিলাকত যিটো ভাষা ব্যৱহাৰ কৰা হয়, সেয়া হৈছে ফৰ্মেল ভাষা। আৰু ইনফৰ্মেল ভাষাটো হৈছে আমি যিটো ঘৰত ঘৰুৱাভাৱে কথা পাতোঁ, আমি বন্ধু বান্ধৱৰ লগত বজাৰে সমাৰে যিটো কথা পাতোঁ, সেয়া হৈছে ইনফৰ্মেল ভাষা। তো ডিফাৰেঞ্চটো এইখিনিতে আহে যে ফৰ্মেল ইংলিছত সম্ভাৱনা বুজাবলৈ আমি মে ব্যৱহাৰ কৰোঁ। ফৰ এক্সাম্পল, যদি টেলিভিশ্যনত তাত ফৰ্মেল ভাষা ব্যৱহাৰ হয়, নিউজ দিছে, নিউজত যদি কয় দ্য প্ৰাইম মিনিষ্টাৰ দ্য প্ৰাইম মিনিষ্টাৰ মে ভিজিট গুৱাহাটী টুমৰো। তো কাইলৈ প্ৰধানমন্ত্ৰীয়ে গুৱাহাটী ভিজিট কৰিব পাৰে, সম্ভাৱনা আছে, তাত মে ব্যৱহাৰ কৰা হৈছে। কিন্তু মই যদি কোনোবা এজন বন্ধুক কওঁ যে মই কাইলৈ দিল্লী যাব পাৰোঁ, দিল্লীলৈ যোৱাৰ সম্ভাৱনা আছে মোৰ, ঠিক আছে, তেতিয়া কিন্তু মই ক'ম যে আই মাইট গ' টু দিল্লী টুমৰো। তো ইনফৰ্মেল ইংলিছত সম্ভাৱনা বুজাবলৈ আমি মাইট ব্যৱহাৰ কৰোঁ নৰ্মেলি দেই, আৰু ফৰ্মেল ইংলিছত মাইটৰ সলনি আমি মে ব্যৱহাৰ কৰোঁ। ডিফাৰেঞ্চটো ইমানেই। গতিকে এইটো মনত ৰাখিবা, ইনফৰ্মেল ইংলিছত মাইট ব্যৱহাৰ কৰিবা সম্ভাৱনা বুজাবলৈ। চেণ্টেঞ্চ বহুত হ'ব পাৰে যে মই কাইলৈ যাব পাৰোঁ, আই মাইট গ' টুমৰো। এই সি আহিব পাৰে দেই, অলপ খোৱা বস্তু ৰাখি দিয়া, কোৱা যায় কেতিয়াবা, সি আহিব পাৰে, হি মাইট কাম। নিগেটিভ কৰা যে সি নাহিবও পাৰে, হি মাইট নট কাম, তেনেকুৱা হ'ব পাৰে। বৰষুণ দিব পাৰে। এটা কথা মনত ৰাখিবা, বৰষুণ দিয়া কথা ক'লে আমি সদায়
সন্মুখত এটা ইট বহাই পেলাই ইটেৰে আৰম্ভ কৰোঁ চেণ্টেন্সটো বহুতে জানাই যে বৰষুণ দি আছে ইটছ ৰেইনিং তো আগত এটা সন্মুখত কি বহে ইট এটা বহে তো গতিকে বৰষুণ দিব পাৰে অৰ্থাৎ কি দিয়াৰ সম্ভাৱনাহে আছে তো ইট মাইট ৰেইন বৰষুণ দিব পাৰে আৰু বৰষুণ নিদিবও পাৰে নেগেটিভ কৰা যায় যে ইট মাইট নট ৰেইন প্ৰশ্ন হ'ব পাৰে কেতিয়াবা ওপৰত চাদৰ ওপৰত কাপোৰ মেলি দিয়া আছে ৰ'দত আমি ক'বলৈ যাম এতিয়া তালা মাৰি পেলাই ঘৰত তাৰপৰা সুধিব পাৰোঁ যে এই বৰষুণ দিব পাৰে নেকি হে মাইট ইট ৰেইন তো এইটো প্ৰশ্ন হ'ব পাৰে কেতিয়াবা কোনো প্ৰব্লেম নাই তো কথাটো এইটোৱে যে কেপাচিটিৰ কথা ক'লে আমি কেন ব্যৱহাৰ কৰিম আই কেন কুক মই ৰান্ধিব পাৰোঁ আই কেন ড্ৰাইভ মই ড্ৰাইভ কৰিব পাৰোঁ আই কাণ্ট ড্ৰাইভ মই ড্ৰাইভ কৰিব নোৱাৰোঁ কেন ইউ ড্ৰাইভ তুমি ড্ৰাইভ কৰিব পাৰানে প্ৰশ্ন নিগেটিভ বুলি কোনো প্ৰব্লেম নাই আমি কৰিব পাৰোঁ আৰু সম্ভাৱনা বুজিলে কি হ'ব আমি মাইট ব্যৱহাৰ কৰোঁ মই কৈছোঁৱেই মই যাব পাৰোঁ আই মাইট গ' মই নাযাবও পাৰোঁ আই মাইট নট গ' সি যাব পাৰে নেকিহে আমাৰ লগত মাইট হি গ' উইথ হাছ প্ৰশ্ন হ'ব পাৰে তেনেকৈ কথাখিনি হয় তো এতিয়া কথা হ'ল যে মই কেনৰ বিষয়ে ক'লোঁ আৰু মাইটৰ বিষয়ে ক'লোঁ মেটো বুজাই দিছোঁ যে মেটো ব্যৱহাৰ হয় ফৰ্মেল ইংলিছত মিনিং একেই থাকে সম্ভাৱনা কিন্তু আৰু এটা মাজৰ এটা কথা আছে ইয়াত সেইটো হৈছে পাৰা বুলি ক'লে তিনিটা পাৰা থাকে এটা হ'ল যে মই গাড়ী চলাব পাৰোঁ বুলি কৈছোঁ ইয়াত কেপাচিটিৰ কথা কোৱা হৈছে তুমি গাড়ী চলাব পাৰা তুমি কেপাচিটিৰ কথা কোৱা হৈছে আই মে গ' ফৰ্মেল আই মাইট গ' ইনফৰ্মেল যিয়ে নহওক তাত আমি সম্ভাৱনাৰ কথা কৈছোঁ কিন্তু মাজৰ আৰু এটা পাৰা আছে সেইটো কেনেকুৱা পাৰা মই কৈছোঁ ধৰি লোৱা মই তোমাক ক'লোঁ যে তুমি যাব পাৰা তুমি কাইলৈ আহিব পাৰা এইটো কিন্তু কেপাচিটিও নহয় আৰু সম্ভাৱনা নহয় এইটো মাজৰ কিবা এটা পাৰা সেইটো মই ক'ব নোৱাৰিম কি পাৰা এইটো তো এনেকুৱা যিটো মাজৰ পৰা আছে যে তুমি যাব পাৰা ইউ কেন গ' এই চেণ্টেন্সত কিন্তু আমি কেনো ব্যৱহাৰ কৰিব পাৰোঁ মেও ব্যৱহাৰ কৰিব পাৰোঁ খালি কথাটো হৈছে আমি সমনীয়া কাৰোবাৰ লগত যদি কথা কওঁ জেনেৰেলি আমি তুমি যাব পাৰা ইউ কেন গ' তুমি মোক 5 টকা এটা দিব পাৰা নেকি কেন ইউ গিভ মি 5 rupees বা পাৰিবা নেকি হয় আচ্ছা তো ইয়াত আমি কেন ব্যৱহাৰ কৰোঁ কিন্তু এই একে কথাটোকে আমি যেতিয়া সন্মান সহকাৰে কাৰোবাক ক'ব লাগে তেতিয়া আমি কিন্তু কেনৰ সলনি মে ব্যৱহাৰ কৰোঁ আৰু সেইকাৰণে আমি যেতিয়া ক্লাছৰুমত সোমাওঁ দেৰিকৈ আহি পায় ছাৰক আমি সুধি লওঁ যে ছাৰ মে আই কাম ইন বুলি সোধোঁ তো কেন আই কাম ইনো ক'ব পৰা গ'লহেঁতেন হয়তো কিন্তু ছাৰক আমি সন্মান দি পেলাই কথাটো কোৱা বাবে আমি তাত কেনৰ সলনি মে ব্যৱহাৰ কৰিম মে আই কাম ইন ছাৰ এইটোহে হ'ব বা ঠিক সেইদৰে মই যদি কওঁ ছাৰ বুলি কৈছোঁ সন্মান দি পেলাই কৈছোঁ যে ছাৰ আপুনি যাব পাৰে ছাৰ ইউ মে গ' এনেকৈ ক'ম কিন্তু সেই একে কথাটো মই যদি ষ্টুডেণ্ট এজনক কওঁ যাক মই মৰম কৰিম কিন্তু সন্মান তেনেকৈতো দিয়া নহয়গৈ ছাৰক যেনেকৈ সন্মান দিওঁ তো তেতিয়া মই কি ক'ম যে এই তুমি যাব পাৰা ইউ কেন গ' বা তুমি মোৰ লগত যাব পাৰিবা ইউ কেন গ' উইথ মি তেতিয়া আমি কেন ব্যৱহাৰ কৰিম মনত ৰাখিবা নৰ্মেলি ক'লে বন্ধু বান্ধৱ সমনীয়া ইত্যাদিৰ লগত ক'লে আমি কেনেৰে যাম কথাটো পাৰা বুজাবলৈ আৰু যদি আমি সন্মান সহকাৰে কওঁ তেতিয়াহ'লে আমি মে ব্যৱহাৰ কৰিম এইটো ভিডিঅ'ত ইমানেই থেংক ইউ ছ' মাছ